তো হে গাইস স্বাগতম টু জুবিন ব্লগস আর আজি গৈ আছো গুৱাহাটী কারণ মানে কিবা আনিব আছে কৈ আছো কি আনিব আছে এ আজি নকও দিয়ক মানে সদায় সদায় ভিডিওর ফাস্টত কৈ দিয়া যায় কিহৰ কাৰণে ভিডিও বনাও আজি কিন্তু অলপ সাসপেন্স ৰাখি বনাইছো ভিডিওটো চাই থাককচোন কত গৈ আছো আৰু ইয়াছো গাছ সাস কাটি সব শেষ কৰি দিছে একো নাই শেষ দে আৰু মাস্কখন পিন্ধিলেও ৰবক তামান ধূলা মানে ৰাস্তাৰ কাম চাম কৰিছে আৰু আপুনি যদি ধূলা দেখা নাই ইয়াতে আহক শিঙিমাৰীৰ পৰা শুৱালগুছিলৈকে তামান ধূলা দেখা পাব আৰু এই ধূলা খাই চাই মানে সকলো কৰি আছে গাড়ীত তেল হৈ গ'ল এতিয়া তেলটো ভৰাই লওঁ আৰু পুনৰ যাত্ৰাটো আমি আৰম্ভ কৰোঁ যদিও মন্দিৰটো ভিডিঅ'ত দেখি আছে তথাপি এবাৰ সেৱা কৰি লওক ওকে এতিয়া আহি পালোঁ গুৱাহাটী লাখটকীয়া ইয়াতে এতিয়া দোকান বিচাৰি আছোঁ মানে চব দোকানতে সোমাব নোৱাৰি ধপকৈ দাম কৈ দিয়ে বহুত দাম কৈ দিয়ে যিটো বস্তুৰ সিমান দামেই নহয় এতিয়া অলিয়ে গলিয়ে দোকান বিচাৰিব লাগিব তাৰপিছত অলপ হোলচেলাৰ দোকান আৰু তাৰ পৰা লৈ যাব লাগিব আমি ইয়াতে ছাতা আৰু এইবোৰ ফ্লেছ চেছ বিচাৰি বিচাৰি দোকানত কমতে বিচাৰি পালোঁ এইখন হ'ল কি আছিল ফটো চেণ্টাৰ ইয়াতে লাখটকীয়াতে আছে মানে হোলচেলাৰ দামতে পাব বস্তুবিলাক আহিলে আপোনালোকে ল'ব পাৰিব ইয়াৰ ছাতালো আহি গ'ল আৰু ফ্লেছ ল'লোঁ আৰু ইয়াৰ ফ্লেছৰ বেটাৰী এইটো ষ্টেণ্ড মাউণ্ট লাগে নেকি ডাইৰেক্ট লগাব পাৰি অ'কে আৰু ভিডিঅ'টো আজি মানে অলপমান মানে ছাছপেঞ্চ ৰাখি পিনে বনাই আছোঁ এইবোৰ মানে হৈ আছোঁ ঘৰত গৈ পিনে কিয় নিলোঁ এইবোৰ এতিয়া আমি ঘৰলৈ আহি পাইছোঁ এতিয়া ঘৰলৈ গৈছোঁ ঘৰলৈ গৈ আছোঁ এতিয়া গুৱাহাটীৰ পৰা আহি পালোঁ তাতে প্ৰায় গুৱাহাটীত 3-4 ঘণ্টামান গ'ল মানে বহুত বস্তু বিচাৰি বিচাৰি এনেকৈ দাম দৰ খেলাই পিনে মানে টাইম লাগি গ'ল বহুত বস্তু আৰু তাত মানে কি কি আনিলোঁ দেখাবলৈ নহ'ল ইয়াতে দেখুৱাই দিছোঁ এবাৰ আৰু এইটো হৈছে ডিজিটেক মানে এই বিয়াত যে ছাতাৰ এটা লগাই থোৱা থাকে দুটা মানে হেলজেন লাইট লাগি থাকে আৰু এই ছেটটোত লৈছে 4,000 টকা আৰু ইয়াতে ফ্লেছটো এটা যে কেমেৰাৰ ওপৰত লাগি থাকে আৰু এই ফ্লেছটোৰ লগত বেটাৰীকেইটাও আনিছোঁ এই গোটেইখিনি মিলি লৈছে 3,500 টকা আৰু এইটো হ'ল ট্ৰিগাৰ মানে এইটোৰ কাম কি মই এদিন বাৰু আপোনালোকক ভালকৈ বুজাই দিম এইটো ট্ৰিগাৰটোত লৈছে 500 টকা আৰু এইটো হ'ল কেমেৰাৰ আগত লগোৱা কি বুলি কয় এইটো হট বুলি কয় এইটো কেমেৰাৰ আগত এনেকৈ থাকে মানে ষ্টাইল আৰু ভাল লাগে তো সেই এটা লৈ আহিলোঁ আৰু কেমেৰাটোত এখন স্ক্ৰীন গাৰ্ড লগোৱা গৈছে কেনন 200D আৰু এইখন বোৰ্ডখন লাইটবোৰ চলাবৰ কাৰণে তো দেখিলে এইবোৰ ইমান ভালকৈ দেখুৱাব নহ'ল বহুত ৰাতি হৈছে এতিয়া আৰু এইবোৰ আনিছোঁ কওঁনে নকওঁ এইবোৰ আনিছোঁ আমাৰ জেঠিমাহঁতৰ দাদা আৰু আমি মিলি পিনে আনিছোঁ মানে কি আপোনালোকৰ যদি এতিয়া বিয়া চিয়া হয় বা আপোনাৰ বিয়া বা আপোনাৰ ঘৰৰ বিয়া বা যিকোনো ফটোগ্ৰাফি হওক ক'ৰবাত যদি কেমেৰা লাগে মোক কণ্টেক্ট কৰিলে হৈ যাব বাকী ইনষ্টাগ্ৰামতো মেছেজ দিব পাৰে মোক ইনষ্টাগ্ৰামৰ আইডিটো মই ইয়াতে ওপৰত আহি আছে ফ'ল' কৰি থ'ব পাৰে ইনষ্টাগ্ৰামত তাতেও মেছেজ দিলে পাই যাব আৰু আমি তাতে যাই পিনে কৰি দিম আহিম আৰু জেঠিমাহঁতৰ দাদা এতিয়া ৰাতি সোমাওঁ আৰু বহুত ৰাতি হৈছে আৰু এইটোৱে আছিল ছাছপেঞ্চ ৰাখি ক'ব লগা কথাটো ক'লোঁ ছাছপেঞ্চ ৰাখি আছিলোঁ আৰু এতিয়া আপোনালোকক লাগিলে ক'ব আৰু বিয়াই চিয়াই যদি লাগে এয়া গমেই পালে কি কি আনিছোঁ তো খুব ধুনীয়া ৱেডিং হ'ব পইচা পাতি কিমান হ'ব সেইবোৰ মই পাৰ্চনেলি কথা পাতিম ইয়াতে ভিডিঅ'ত সেইবোৰ মেনশ্যন নকৰোঁ তো ইমানেই আছিল ভিডিঅ'টো যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব আৰু যদি কোনোবা নতুন ছাবস্ক্ৰাইব কৰিব লগ পাম আৰু বেলেগ ভিডিঅ'ত আজিলৈ ইমানেই বাই বাই